তো হেইবাৰ সাধাৰণ আছে মোৰ আটা ভিডিঅ'লৈ আজি আপোনালোকক মই দেখুৱাছো আমাৰ বঙাইগাঁৱৰ মাছ মজিয়াত থকা এখন ধুনীয়া পাৰ্ক তো এইখন পাৰ্ক নতুনকৈ বনাইছে সৰু হ'লেও মানে বহুত ভাল লাগিছে কাৰণ বৰ্তমান ৰাতি আহিছোঁ মই ৰাতি লাইটৰ কাৰণে বহুত ভাল লাগে দিনত ইমানটো ভাল নালাগে আৰু এইটো লোকেশ্যন চাই আপোনালোকে নিশ্চয় গম পাইছে দেখিছে ওপৰৰ ব্ৰিজ তো এইখন চিলাৰাই ব্ৰিজৰ তলতে ধুনীয়াকৈ বনাইছে আগতে ইয়াতে আছিলে একদম জংঘলেৰে মানে ভৰ্তি কিন্তু ঠাইটো এতিয়া দেখিছে চাৰিওফালে ইমান ধুনীয়া বনাইছে তো ৰাতি আহি আপোনালোকে খুব বেছি ভাল পাব আৰু আপোনালোকক মই গোটেই বস্তু দেখুৱাই আছোঁ ইয়াত আৰু কি কি বনাই আছে এতিয়াও সম্পূৰ্ণ হ'ব এতিয়া কিন্তু এতিয়া পানী চানি দি আছে দেখিছে পিছফালে পানী চানি দি পৰিষ্কাৰ কৰি ৰাখিছে কিন্তু এতিয়ালৈকে চফা কৰা নাই ইয়াত বালি চালি গোটেই হৈ আছে শিলবিলাক আৰু ব্লক ইটাবিলাকত যি দিছে তো বালি নধৰা হৈ আছে এতিয়া মানে আৰু কিছুদিন হ'লে একদম সম্পূৰ্ণ পৰিষ্কাৰ হ'ব আৰু সম্পূৰ্ণ হ'ব চাগে তো ইয়াত দেখিছে আৰু ৱালবিলাকত ধুনীয়াকৈ পেইণ্টিং কৰি থৈছে আপোনালোকক মই গোটেই বস্তু দেখুৱাইছোঁ ইয়াত কি কি আছে সৰু যদিও বহুত চাব লগা আৰু ইণ্টাৰেষ্টিং বহুত ভাল লগা ঠাই আপোনালোকক দেখুৱাইছোঁ বঙাইগাঁৱৰ মাছমজিয়াত থকা এইখন ব্ৰিজৰ তলতে আপোনালোকে যদি ইয়াতে আহে নিশ্চয় চাব দিনত ইমান এটা ভাল নাপাব কিন্তু ৰাতি আহি আপোনালোকে বহুতে ভাল পাব আৰু ইফালে আছে ষ্টেজ আৰু ষ্টেজটোত হয়তো চাগে কিবা প্ৰগ্ৰাম চগ্ৰাম পাতিব পাৰে নাজানো পিছত কি কি বনাব কিন্তু এতিয়া আপোনালোকক মই গোটেই চাৰিওফালে ঘূৰি ঘূৰাই দেখুৱাই আছোঁ ভিডিঅ'টো একদম চাই থাকিব ইয়াতে দেখিছে পাৰ্কখনৰ নাম লিখা আছে খিং পাৰ্ক আৰু আমাৰ ইয়াত লোকেল এম এল এ শ্ৰী পৰিকৃষ্ণ চৌধুৰী তেখেতে এইটো কৰিছে তেখেতৰ নাম চাম ইয়াত দিয়া আছে আপোনালোকে চাই লওক এইফালে চা এই ধুনীয়া ধুনীয়া এইবিলাক লাইট দিছে লাইটটো ওখকৈ দিছে আৰু এইবিলাক দেখিছে বন আৰু লগতে এইফালে পুৰা পানী মাৰি আছে আৰু দেখিছে এইবিলাক এইটো বনৰে সজাই থৈছে একদম ধুনীয়াকৈ আৰু এইবিলাক চব চিনাৰী গছৰ কি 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 দিছে নাজানো তো আৰু আছে এইফালে তো চাৰিওফালে এৰিয়াটো ইমানো সৰু নহয় তো ডাঙৰে তো এনেকৈ সেয়া পানীত মাৰি আছে আৰু এইটো চাগে মানে ফ্ৰীতে চাব দিব চাগে ফ্ৰীতে টিকেটচকে নল'ব কিন্তু হ'লেও গেট আছে সেইফালেদি গেট সোমাব লাগে আৰু ইফালে দেখিছে এইখন ইয়াতে আৰ্ট কৰি থৈছে তিনিখন বহুত ডাঙৰ ডাঙৰকৈ পেইণ্ট কৰি থৈছে আৰু ইফালেও আঁকিব চাগে গোটেইখন ছবি আঁকিব আৰু ইফালে দেখিছে আমাৰ শিল্পীসকল শিল্পী মই কিবা কি কি লিখি থৈছে আপোনালোকক দেখুৱাইছোঁ ইফালে অসমীয়া লিখিছে আৰু ইফালে দেখিছে চিলাৰাই আৰু আমি বনৰীয়া লিখিছে তাৰপিছত ইফালে দেখিছে যাওঁতেযোগীয়া বৰগীতমীয়া তো এনেকৈ ইয়াতে ধুনীয়াকৈ লিখি থৈছে আৰু লিখি লিখি ইমানতে ধুনীয়াকৈ আঁকি থৈছে শিল্পী মই তিনিও কালৰ তো এনেকৈ আপোনালোকে ইয়াতে আহি এনজয় কৰিব পাৰে দেখিছে আৰু ওপৰত দিছে বহুত ডাঙৰ লাইট কাৰণ ইয়াতে গোটেইখন পোহৰ কৰিব পোহৰ কৰি থাকিবৰ কাৰণে তো ইয়াতে দিছে আপোনালোকে আহক আৰু এনজয় কৰক তো ইয়াত আহিলেতো ফটোটো উঠিবই লাগিব আমাৰ দেখিছে দুজন আছে ফটো উঠি আছে দেখিছে একদম বেকগ্ৰাউণ্ড ইমান ধুনীয়া ইমান ধুনীয়াকৈ আঁকি থৈছে ইমান ডাঙৰ ডাঙৰকৈ আৰু এইফালে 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 ওপৰেদি গৈ আছে গাড়ী আৰু ইফালেদি আৰু আমাৰ ইয়াতে আছিলে সেইটো ক্লক টাৱাৰ কিন্তু ক্লক টাৱাৰ অন্ধকাৰ হৈ আছে নাজানো বেয়া হৈছে নেকি কিবা কাম কৰি আছে দেখিছে ইয়াৰ বাঁহ বান্ধি থোৱা আছে তো ক্লক টাৱাৰ বৰ্তমান লাইটিং নাই আৰু ইয়াৰ ক্লক টাৱাৰৰ মেইন তলতে আছে এইখন ব্ৰিজৰ তলতে এইখন পাৰ্ক নিচিনাকৈ ধুনীয়াকৈ মাত ইয়াত টাউনৰ মানুহখিনিৰ কাৰণে একদম সন্ধিয়াৰ সময়ত ধুনীয়া এটা উপভোগ কৰা ঠাই দিছে ইয়াত আহি একদম চেল্ফি চেল্ফি উঠিব পাৰিব আৰু বাট আৰু এইফালে পানী মাৰি আছে কাম কৰি থকা অৱস্থাত মই দিনত আহিছিলোঁ কিন্তু দিনত ইমান এটা ভাল নালাগে তো ৰাতি আহিছিলোঁ দেখিছোঁ চাৰিওফালে সৰু সৰুকৈ একদম চাৰিওফালে লাইট লগাই থৈছে তো সেইটো কাৰণে ইয়াতে বহুত ভাল লাগিছে আৰু ইফালে দেখিছে ৰাতি আহি আপোনালোকে বেছি ভাল পাব যদি আহে সন্ধিয়া সময়তে আহিব আৰু দেখিছে চাৰিওফালে পৰিৱেশ ধুনীয়া ইয়াতে আৰু এইবিলাক বন দি মাটি দি ওখ দি ওখ কৰি থৈছে নাজানো আৰু ইয়াতে কি কি দিব তো বৰ্তমানতো একো নাই আৰু এইখন বেৰত এতিয়া ছবি আঁকিব আছে চাগে ইয়াতে আঁকিব তো এনে এনে এটা ৰং দি থৈছে আৰু ইফালে দেখিছে আমি আহিছোঁ এতিয়া সন্ধিয়া সময়তে আৰু মানুহ আছে দেখিছে তো মানুহ আহি আছে চবে চাই আছে ব্ৰিজৰ কাষে কাষে গোটেইখিনি বনে অকল বনে দি থৈছে পানী দি থাকে তো ইয়াতে বনৰ ওপৰত যাব নিদিব চাগে মানুহ কোনো যোৱা নাই তো ইফালে আমি এনেকৈ এনেকৈ সেই ৰাস্তাটো দিছে সেই ৰাস্তা চাৰিওফালে খোজকাঢ়িব লাগিব দেখিছে এতিয়াও পানী মাৰি আছে তো পানী মাৰি আছে তো ইফালে আছে ষ্টেজ তো ষ্টেজত উঠি যাওঁ তো ষ্টেজৰ ওপৰত কি কি আছে নাজানো তো ষ্টেজত কি কাৰণে কি কাৰণত এইটো বনাইছে
কেয়া না জানো তো সম্পূর্ণ হলে পিছত আপোনাক নিশ্চয় গম পাব আর আমিও না জানো তো ইয়াতে একদম ধুনিয়াকে বনাই থাকে আর ইফালে লাইটিং তো লাইটিং আছে লাইটিংৰ কাৰণে ইয়াতে ফটো উঠিব দিছে না কি দিছে না জানো তো এইবিলাক দেখিছে ঢোলৰ চোলৰ কিবা কিবি একদম ডিজাইন ঢোলৰ জাপি তাৰপিছত একদম লাইট আমি আছো এতিয়া ষ্টেজত বহি লৈছো তো ষ্টেজটো বনাইছে চাগে কিবা প্ৰগ্ৰাম চ্ৰগ্ৰাম থাকিব তো ইয়াতে আমি নাজানো কি প্ৰগ্ৰাম থাকিব না নাথাকিব তো সম্পূৰ্ণ প্ৰায় একদম সম্পূৰ্ণ হোৱাৰ অৱস্থাত তো এতিয়া পানী দি আছে আৰু ইফালে এই খুঁটাবিলাক যে আছে তাতে লাইট লগাব আৰু ইফালেতো লাইট অলৰেডি লগাইছে তো ইয়াতে প্ৰগ্ৰাম পাতিব চাগে ইমান ভালকে নাজানো তো কেতিয়াবা যদি জানো কেতিয়াবা যদি আৰু আহোঁ তো আপোনালোকৰ কেতিয়া যদি প্ৰগ্ৰাম হয় তেতিয়া আপোনালোকক নিশ্চয় দেখুৱাম তো এতিয়া এতিয়া জাষ্ট আপোনালোকৰ চাৰিওফালে দেখাইছোঁ আৰু ইয়াতে এতিয়া আছোঁ মই ষ্টেজৰ মাজত বহি বিজু কিবা কওঁ তো বাই ক'ব দিয়া নাই মই ক'ব দিছোঁ তো এইখন পাৰ্কখনৰ নাম কি জানা এইখন হৈছে থিম পাৰ্ক বঙাইগাঁও আমাৰ মাজমজিয়া টাউনৰ মাজত যিখন আমাৰ চিলাৰাই ব্ৰিজ আছে তো টাউনৰ মাজত তো সেইখনৰ তলতে আগতে জংঘল হৈ আছিলে তো এতিয়া ইয়াত ধুনীয়া পাৰ্ক বনাই দিছে আমাৰ লোকেল এম এল এ ফণীভূষণ চৌধুৰীয়ে ডাঙৰীয়া তো তাতে আপোনালোকক মই অলপ আগতে দেখুৱাইছিলোঁ তো তাতে লিখা আছে গোটেই তো ধুনীয়া দিনত আহিলে ইমান ভাল নাপাব কাৰণ ৰ'দ পৰি থাকে তো ৰাতি আহক একদম লাইটিঙৰ কাৰণে বহুত ধুনীয়া লাগে ফটো উঠিব পাৰিব লগতে ভিডিঅ' ৰিলছ চব কৰিব পাৰিব তো ফিয়াৰ্স মূল ভিডিঅ' এইটোৱে আছিলে আমি বঙাইগাঁও টাউনৰ মাজমজিয়াৰ পৰা সেইখন পাৰ্ক সৰুকে তো ধুনীয়া পাৰ্কখন তো এতিয়া আহি এতিয়া আমাৰ 9:30 বাজিলে তো এইখন পাৰ্ক 10:00 বজাত বন্ধ কৰে তো আপোনালোকে যদি আহে ইয়াত 10:00 বজাৰ আগতে আহিব আৰু এইখন একদম সম্পূৰ্ণ ফ্ৰী সম্পূৰ্ণ হোৱাৰ পিছতো ফ্ৰীতে আপোনালোকে সোমাব পাৰিব কোনো ধৰণৰ টিকেট চিকেট পইচা চইচা নলয় তো আহক আৰু এনজয় কৰক তো লাইক কৰিব কমেণ্ট কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাহৰিব যি মানে